নমস্কাৰ প্ৰিয়দৰ্শকসকল বাস্তুসন্মতভাৱে ঘৰ এখন সজাই পৰাই ৰখাটো ঘৰখনৰ বাবে অত্যন্ত মংগলদায়ক কিয়নো বাস্তুসন্মতভাৱে কোনটো দিশত কি বস্তু ৰাখিলে শুভদায়ক কোনটো বস্তু কোন দিশত ৰাখিব নালাগে সেই বিষয়ে যদি আপুনি জানে তেতিয়াহ'লে ঘৰখনত আহিবলগীয়া বহু ধৰণৰ অশুভ প্ৰভাৱ আপুনি নিজেই দূৰ কৰিব পাৰিব কিয়নো ঘৰখনত যদি সঠিক দিশত বস্তুবোৰ থাকে তেতিয়াহ'লে ঘৰখনত আহিবলগীয়া সকলো ধৰণৰ বেমাৰ আজাৰ বিশেষকৈ আৰ্থিক অভাৱ অনাতন হাই কাজিয়া এইবোৰৰ পৰা ঘৰখনক আপুনি সুৰক্ষিত কৰিব ৰাখি কৰি ৰাখিব পাৰিব গতিকে বাস্তুসন্মতভাৱে আপুনি কথাবোৰ জনাতো খুব প্ৰয়োজনীয় গতিকে আজি আমি আপোনালোকক অৱশ্যে বাস্তুসন্মতভাৱে আপুনি নিজে কৰিব পৰা এনে এক বিধি বিধানৰ বিষয়ে জনাম যিটো বিধি বিধান যদি আপুনি মানি চলে তেতিয়াহ'লে আপোনাৰ ঘৰখনত পজিটিভ এনাৰ্জীৰ আগমন হ'ব আৰ্থিকভাৱে আপুনি ঘৰখন সমৃদ্ধিশালী কৰিব পাৰিব নিশ্চয় আমি আজি আপোনালোকক আপুনি ৰাতি শোৱাৰ সময়ত কোন দিশত মূৰ কৰি শুলে আপোনাৰ ঘৰত পজিটিভ এনাৰ্জীৰ আগমন হয় আৰু কোন দিশত মূৰ কৰি শুলে আপোনাৰ ঘৰখনত ধন টকা পইচাৰে আপুনি সমৃদ্ধিশালী হ'ব পাৰিব সেই বিষয়ে জনাম আৰু কোন দিশত মূৰ কৰি খোৱাটো আপোনাৰ বাবে ঘৰখনৰ বিশেষকৈ ৰোগ ব্যাধিৰ আগমনৰ কাৰক সেই বিষয়ে ভিডিঅ'টোত জানিব পাৰিব কোন দিশত শুব লাগে কোন দিশত শুব নালাগে সেই বিষয়ে আজি আমি আপোনালোকক জনোৱাৰ চেষ্টা কৰিছোঁ তাৰ পূৰ্বতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰিব আৰু এনেধৰণৰ ভিডিঅ'বোৰ প্ৰতিদিনে পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বাস্তুশাস্ত্ৰ অনুসৰি পূব দিশৰ পিনে মূৰ কৰি শুলে জীৱনত সকাৰাত্মক পৰিৱৰ্তন আহে যদি কোনোবা ব্যক্তিৰ জীৱনত সকাৰাত্মক পৰিৱৰ্তনৰ কিছু অভাৱ হৈ আছে খুব এলেহুৱা ভাৱৰ সৃষ্টি হয় কাম বনবোৰ কৰিবলৈ ইচ্ছা নাযায় তেতিয়াহ'লে তেনে ব্যক্তিসকলে সদায় পূব দিশৰ পিনে মূৰ কৰি শুব লাগে পূৱ দিশৰ পৰা ঘৰ এখনত পজিটিভ এনাৰ্জীৰ আগমন হয় গতিকে যিগৰাকী ব্যক্তিয়ে পূব দিশৰ পিনে মূৰ কৰি শুৱে তেওঁলোকৰ ওপৰত পজিটিভ এনাৰ্জীৰ কিছু আগমন হয় আৰু ঘৰখনতো কিছু পজিটিভ এনাৰ্জীৰ বৃদ্ধি পাব ধৰে আৰু এলেহুৱা ভাৱ একেবাৰে নোহোৱা হয় গতিকে যদি তেনেধৰণৰ কিছু স্বভাৱ আপোনাৰ ভিতৰতো আছে তেতিয়াহ'লে আপুনিও পূব দিশৰ পিনে হোৱাৰ চেষ্টা কৰক দেখিব সকলো ধৰণৰ জীৱনৰ পৰা এলাহ ভাৱ আৰু যি পজিটিভ এনাৰ্জীৰ অভাৱ হৈ আছে সেই অভাৱবোৰ আপোনাৰ জীৱনৰ পৰা নোহোৱা হৈ পৰিব আৰু যদি উত্তৰ দিশৰ পিনে আপুনি মূৰ কৰি শুৱায় সেয়া আপোনাৰ বাবে কিন্তু অত্যন্ত অশুভদায়ক যদিও বাস্তুসন্মতভাৱে উত্তৰ দিশটো শুভ দেৱ দেৱীৰ দিশ তথাপি উত্তৰ দিশৰ পিনে মূৰ কৰি শোৱাটো শাস্ত্ৰসন্মতভাৱে অত্যন্ত অশুভদায়ক এই দিশত মূৰ কৰি শুলে জীৱনত ৰোগ ব্যাধিৰ দিনক দিনে বৃদ্ধি পাবলৈ ধৰে গতিকে যদি আপুনি উত্তৰ দিশৰ পিনে এতিয়াও মূৰ কৰি শুই আছে তেতিয়াহ'লে এতিয়াই সলনি কৰি দিয়ক কিয়নো উত্তৰ দিশৰ পৰাই সেই ঘৰখনলৈ অসুস্থতাৰ বৃদ্ধি পাব ধৰে উত্তৰ দিশত যিগৰাকী ব্যক্তিয়ে মূৰ কৰি শুব সেইগৰাকী ব্যক্তি কম দিনৰ ভিতৰতে অসুস্থ হৈ পৰিব মাজে মাজে অসুস্থ হৈ নিশ্চয় থাকিব কিন্তু যদি আপুনি উত্তৰ দিশটো চেঞ্জ কৰি আপুনি ৰাতি শোৱাৰ চেষ্টা কৰে তেতিয়াহ'লে আপোনাৰ জীৱনৰ পৰা সেই ৰোগ ব্যাধি অসুস্থতাবোৰ নোহোৱা হৈ পৰিব আৰু যদি আপুনি ঘৰ এখনত আৰ্থিকভাৱে সমৃদ্ধিশালী কৰিব বিচাৰিছে বিশেষকৈ ঘৰ এখনত যদি উন্নতি হোৱা নাই উন্নতিত যদি বাধা আহি আছে টকা পইচাৰ বিভিন্ন ধৰণৰ সমস্যা চলি আছে তেতিয়াহ'লে আপুনি দক্ষিণ দিশত মূৰ কৰি হোৱাৰ চেষ্টা কৰিব কিয়নো দক্ষিণ দিশত মূৰ কৰি খোলে ঘৰ এখনত সুখ সমৃদ্ধি বৃদ্ধি পাব দৰে ধন টকা পইচাৰ বৃদ্ধিৰ লগতে বিভিন্ন প্ৰকাৰৰ উন্নতি ঘৰ এখনত আহিব ধৰে গতিকে বিভিন্ন প্ৰকাৰৰ উন্নতি বিশেষকৈ আৰ্থিক উন্নতি যদি আপুনি বিচাৰিছে তেতিয়াহ'লে ঘৰৰ প্ৰতিগৰাকী ব্যক্তিয়ে দক্ষিণ দিশত মূৰ কৰি হোৱাৰ চেষ্টা কৰিব দেখিব কম দিনৰ ভিতৰত সেই ঘৰখনত আৰ্থিক পৰিৱৰ্তন আহিব ধৰিব অৱশ্যে দক্ষিণ দিশটো হৈছে যমৰ দিশ দক্ষিণ দিশটো বাস্তুসন্মতভাৱে সিমান শুভ নহয় কিন্তু দক্ষিণ দিশত মূৰ কৰি হোৱাটো ঘৰখনৰ বাবে আৰ্থিক পক্ষৰ বাবে উন্নতিৰ বাবে অত্যন্ত প্ৰয়োজনীয় গতিকে আজি আপোনালোকে জানিব পাৰিলে কোনটো দিশত হোৱাটো অত্যন্ত আৰ্থিকভাৱে লাভদায়ক আৰু কোনটো দিশত হোৱাটো ঘৰ এখনত পজিটিভ এনাৰ্জিদায়ক আৰু কোনটো দিশত শুব নালাগে সেই বিষয়ে জানিব পাৰিলে ইয়াৰ উপৰিও কিন্তু আপুনি কেইটামান কথা অতিৰিক্ত কথাও গুৰুত্ব ৰাখিব লাগিব কিয়নো শুলেই নহ'ব আপোনাৰ হোৱা বিচনাখন যাতে কোনো ধৰণৰ ভগা ছিগা নহয় যাতে বিচনা যি আপুনি বিচনা চাদৰখন পাৰিব সেই চাদৰখন যাতে ফটা চিঙা নহয় সেইটোৰ প্ৰতিও খুব গুৰুত্ব ৰাখিব কিয়নো ফটা চিঙা ভঙা চিঙা বস্তুৱে ঘৰ এখনত নকাৰাত্মক প্ৰভাৱ আনিব ধৰে আৰু ঘৰ এখনত সেই উন্নতিত কিছু বাধাৰ সৃষ্টি কৰে গতিকে যিমান পাৰে আপুনি ফটা চিঙা ভঙা চিঙা বস্তুবোৰ ঘৰত নাৰাখিব আৰু শোৱাৰ সময়তো আপুনি সেইবোৰ পৰিত্যাগ কৰি চলিব দেখিব ঘৰ এখনত আপোনাৰ দিনক দিনে উন্নতি প্ৰগতিৰ পিনে গতি কৰিব গতিকে আশা কৰিছোঁ আপোনাৰ ঘৰখন বাস্তুসন্মতভাৱে সজাই পৰাই ৰাখক আৰু আপোনাৰ ঘৰখনত সদায় উন্নতি আৰু প্ৰগতিৰ পথত আগবাঢ়ি গৈ থাকক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ